প্রিয় দর্শকসকল আজি পিস বয়ল রেসিপি আনিছো এয়া এয়া হইছে আদা পাত এয়া হইছে মধু কুলেং পিয়াজ কাটি লৈছো জালুকৰ গুড়া লৈছো নহৰু ফেটেলিয়াই লৈছো আৰু জলকীয়া দুটা লৈছো আহকচোন তেতিয়া হলে আৰম্ভ কৰো মই কেৰাহীত পানী অলপ দি লৈছো পানী গৰম হৈছে আৰু মই ইয়াত মাছকেইটা দি লৈছো এতিয়া দিছো নহৰু আৰু জলকীয়া দুটা দিছো এয়া আদা পাত দিছো এইখিনি হৈছে মধু কুলেং আৰু এয়া কাটি থোৱা পিঁয়াজ দিছো আৰু দিছো জালুকৰ গুড়ি পানী যদি প্ৰয়োজন হয় পাছত অলপ দি ল'ম এতিয়া ইমানকণেই পানী দি লৈছো প্ৰয়োজন নহ'বলৈও আছে আৰু এয়া দিছো নিমখ ইয়াত আৰু লৰাই থকাৰ কোনো প্ৰয়োজনে নাই মই এতিয়া ঢাকোনখন লগাই দিম দৰ্শকসকল মই ইয়াক ফিজবই চেক কৰিছো আৰু অলপ সিজিব লাগিব ইয়াৰ যে চেণ্টটো কৈছো নহয় ইমান ধুনীয়া হৈছে চেণ্টটো আদা পাত নহৰু চেণ্ট বেলেগ মানে এনেকুৱা চেণ্ট মানে একদম খাওঁ খাওঁ লাগিছে বেছি ভাল হৈছে আৰু অলপ সময়ৰ পাছত হৈ যাব প্ৰিয় দৰ্শকসকল এয়া বইল ফিছ হৈ গৈছে মই ইয়াক কাঢ়ি লওঁ আৰু আপোনালোকক দেখাই আছো কেনেকুৱা হৈছে এয়া মই কাঢ়ি ল'লোঁ এনেদৰে খাবলৈ বিৰাটেই টেষ্টি হৈছে মই অলপ টেষ্ট কৰি চাইছিলোঁ হালধি দিয়া নাই কাৰণে কালাৰটো উঠা নাই আৰু দেখিবলৈ এনেকুৱা বগা টাইপৰ হয় কিন্তু খাবলৈ বিৰাট টেষ্টি হয় আপোনালোকে কোনোবাই যদি খোৱা নাই এনেদৰে খাই চাব আৰু কমেণ্টত জনাব কেনেকুৱা পালে আজিলৈ তেতিয়াহ'লে ইমানতে এৰিছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ ভালে থাকক কুশলে থাকক সকলোৱে